নমস্কার, এই মুহূর্তত আহি পৰিছে খন্দিয়াৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ। দৰ্শকসকল, আজি হৈছে 20 নৱেম্বৰ। অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা কেইটামান গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত যোগোটোৱা হৈছে। আৰু এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। এই মুহূৰ্তত লৈ আহিছোঁ আপোনালোকৰ কাৰণে কেইবাটাও ভয়ংকৰ খবৰ। দৰ্শকসকল, ইয়াত আপোনালোকে দেখিবলৈ পাইছে গুৰেশ্বৰত ভয়ংকৰ পথ দুৰ্ঘটনা। গুৰেশ্বৰত আজি ৰাতিপুৱা এটা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয়। 14 জন যাত্ৰীসহ 10 হাৱৈত পৰিল এখন টাটা মেজিকখন আজি ৰাতিপুৱা 6 বজাত দুৰ্ঘটনাগ্ৰস্ত হয়। আজি পুৱা 6 বজাত সংঘটিত হয় এই পথ দুৰ্ঘটনাটো। AS25DC6275 নম্বৰৰ যাত্ৰীবাহী মেজিকৰ নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰিল এটা দোহাৱৈত। কৰ্তমপীৰ প্ৰাণ ৰক্ষা পৰিল শিশু মহিলাসহ 14 জন যাত্ৰীৰ। কভিডৰ বাবে সম্পূৰ্ণ লকডাউন ঘোষণা, 10 দিনৰ বাবে লকডাউন ঘোষণা কৰা হ'ল অষ্ট্ৰিয়াত। এটা বিশেষ খবৰ এই মুহূৰ্তৰ কাৰণে লৈ আহিছোঁ। অষ্ট্ৰিয়াত কভিডে ভয়াৱহ ৰূপ ধাৰণ কৰাৰ বাবে এই বিশেষ সিদ্ধান্ত লোৱা হৈছে। পৰিস্থিতিৰ ভয়াৱহ হ'লে পৰৱৰ্তী পৰ্যায়তো লকডাউন বাহাল ৰখাৰ সিদ্ধান্ত লৈছে চৰকাৰে। কভিড আক্ৰান্তৰ সংখ্যা সংকটত পেলাইছে দেশখনৰ জনতাক। সোমবাৰৰ পৰা দেশখনত বলবৎ কৰা হ'ব লকডাউন। ভেকচিনেশ্যন বাধ্যতামূলক কৰাৰো সিদ্ধান্ত লৈছে চৰকাৰখনে। 2022ৰ 1 ফেব্ৰুৱাৰীৰ পৰা ৰাষ্ট্ৰজোৰা ভেকচিন প্ৰক্ৰিয়া আৰম্ভ কৰা হ'ব। দৰ্শকসকল, এইখিনি আছিল আজি খন্দিয়াৰ 2টা ভয়ংকৰ খবৰ। এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰিব।